এখন বিশেষ পাহাৰ। তৃণভোজী জীৱ জন্তুৱে ভক্ষণ কৰে এই পাহাৰৰ মাটি। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ খাৰ মাটিত আছে এই বিশেষ পাহাৰটো। বাক্সাৰ কুমাৰীকাটা বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত এই পাহাৰটোৰ মাটিৰ সোৱাদ নিমখীয়া, যাৰ ফলত বনাঞ্চলৰ পৰা নিমখীয়া মাটিৰ জুতি ল'বলৈ নামি আহে জাকে জাকে হাতী, হৰিণ আৰু মেথুনকে ধৰি বহু জীৱ জন্তু। এই পাহাৰখনৰ নাম খাৰমাটি বুলি কয়। BTC একট হোৱাৰ পিছত এই পাহাৰখনৰ নাম সোণপুৰি হাজো হৈছে। গতিকে এই পাহাৰখনত যিমান জংঘলৰ জীৱ জানোৱাৰ আছে, হাতী এই ইয়াত মানে মাটি খাব আহে। মাটিটো নিমখীয়া মাটি হোৱাৰ কাৰণত গতিকে ইয়াত গধূলি 4টাৰ পিছত প্ৰায় ইয়াত হাতীয়ে মাটি খাব আহে। ভূটানৰ পৰা বৈ অহা পাগলাদিয়া নদীৰ পাৰত অৱস্থিত এই মাটিৰ পাহাৰটোৱে জীৱ জন্তুক আকৰ্ষণ কৰাৰ লগতে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰো। ব্যুৰো ৰিপৰ্ট, টাইম 8।